আজি পশ্চিম মায়ংৰ বান কেবাখনৰ বান শিবিৰৰ পৰিদৰ্শন কৰে সদু অসম অনুসূচিত জাতি ছাত্ৰ সন্থাৰ সভাপতি যুগল কিছুপনীয়া আৰু অনুসূচিত জাতিৰ উন্নয়ন নিগমৰ উপাধ্যক্ষ স্বপন মণ্ডল তত্ত্বাৱধানত অসমত জনপ্ৰিয় স্বেচ্ছাসেৱী সংগঠনৰ মানৱতা দ্য হিউমেনিটি আৰু মুক্তকণ্ঠই বান সাহায্য বিতৰণ কৰে আৰু এই সাহায্য বিতৰণত আগভাগ লয় ক্ৰমে মানৱতা দ্য হিউমেনিটি সদস্য ক্ৰমে মধুস্মিতা দাস জীৱন নাথ আৰু অৰ্ণৱ কপিলৰ লগতে মুক্তকণ্ঠৰ তৰফৰ পৰা উপস্থিত থাকে ক্ৰমে অনুপম মালী মাদল দি আগস্তি আৰু অংকুৰজ্যোতি শৰ্মা বান সাহায্য বিতৰণৰ অন্তত সংগঠনটোৱে চৰকাৰক দাবী জনায় যাতে অতি সোনকালেই বানে গৰখা অঞ্চলত উপযুক্ত পৰিমাণে সাহায্য প্ৰদান কৰে মানৱতা দ্য হিউমেনিটি আৰু মুক্তকণ্ঠৰ উদ্যোগত পশ্চিম মায়ঙৰ যিখিনি অঞ্চল পাঁচখন গাঁৱকে ধৰি আমি গোটেইখিনিকে বান সাহাৰ্য প্ৰদান কৰিলোঁ আৰু ইয়াৰ বাবে আমি ছাত্ৰ সমাজ আমি নজন ল'ৰা ছোৱালী মিলি পেলাই গোটেই ভাৰতবৰ্ষৰ লগতে ভাৰতৰ বাহিৰতো আমাৰ যিখিনি লগৰ চিনাকি আছে সকলোৰে পৰা পইচা কালেক্ট কৰি পেলাই আমি এই বস্তুখিনি কিনি পেলাই মানৱতাক সহায় কৰিবলৈ চেষ্টা কৰিছোঁ এয়া আমাৰ প্ৰথম প্ৰয়াস ইয়াৰ পাছলৈও আমি অসমবাসী ৰাইজ তথা ভাৰতবৰ্ষৰ ৰাইজৰ পৰা তেওঁলোকৰ সহায় সহযোগ বিচাৰিম যিহেতু প্ৰত্যেক বছৰে এই লোকখিনি বানৰ মাজত আবদ্ধ হৈ থাকে তেওঁলোক ভুকপিয়াহত মৰিব লগা হয় লগতে বিভিন্ন ধৰণৰ ৰোগত তেওঁলোক জৰান্ত হ'ব লগা হয় গতিকে অসম চৰকাৰকো আহ্বান জনাইছোঁ যাতে এই যিখিনি লোক আছে বানাকান্ত আছে এওঁলোকক সহায় কৰক এওঁলোকক এটা স্থায়ী যিটো সমস্যাৰ সমাধান সেইটো দিয়ক প্ৰত্যেক বছৰে মাথাউৰি ভাঙি পেলাই তেওঁলোকৰ এনেকুৱা এটা অৱস্থা হ'বলগীয়া হয় গতিকে সেই মাথাউৰি নিৰ্মাণ কৰক এইখিনি মোৰ চৰকাৰলৈ আহ্বান থাকিলে মই আজি কামৰূপ মেট্ৰ' জিলাৰ একেবাৰে পূব প্ৰান্তত যিটো পশ্চিম মায়ং পঞ্চায়ত বুলি কয় এই পশ্চিম মায়ং পঞ্চায়তটো একেবাৰে বান বিধ্বস্ত অঞ্চল যোৱা তিনিটা মাহ ধৰি এই পঞ্চায়তটো বানৰ তলত গৈ আছে গোটেই মানুহখিনিৰ যি এই পঞ্চায়তত বসবাস কৰা মানুহখিনিৰ বিভিন্ন ধৰণৰ অসুবিধা হৈছে তাৰ আগতে লকডাউনো গৈছে ইয়াত বিশেষকৈ খেতিয়ক আৰু মাছমৰীয়া মানুহ বেছি থাকে লকডাউন আৰু এই বানপানীৰ কাৰণে মানুহখিনি নিচেই জৰুলা হৈ গৈছে আজি এই গোটেই পঞ্চায়তটোত মই আহিছোঁ মোৰ নেতৃত্বত আৰু আমাৰ মুক্তকণ্ঠ আৰু মানৱতা বুলি এন জি অ' এটা সংগঠন এটা বিশেষকৈ কলেজীয়া ছাত্ৰ ছাত্ৰীসকলৰ ইউনিভাৰ্চিটিৰ ছাত্ৰ ছাত্ৰীসকলৰ তেখেতসকলে এই অঞ্চলত আজি পৰিদৰ্শন কৰিছে গোটেই বানপানী চাইছে তেখেতসকলে বৃহৎ পৰিমাণৰ ৰিলিফ তেখেতসকলে লৈ আহিছে আজি সেই বৃহৎ পৰিমাণৰ ৰিলিফ গোটেই বান বিধ্বস্ত অঞ্চলৰ মাজত আমি ডিষ্ট্ৰিবিউচন কৰিছোঁ আৰু মানুহখিনি গোটেইখিনি যিখিনি অৱস্থা দেখা পাইছোঁ মানুহখিনিৰ অৱস্থা অতিকৈ দুখ লগা গতিকে আজি মই এই অঞ্চলটো গোটেইখিনি পৰিদৰ্শন কৰি মানুহখিনি সকাহ দিয়াৰ কাৰণে প্ৰয়াস কৰিছোঁ আৰু আমাৰ মাজত যিসকল গুৱাহাটীৰ পৰা আহিছে এই পশ্চিম অঞ্চলত ঘূৰিছে তেখেতসকলক মই ধন্যবাদ জনাইছোঁ লগতে আমাৰ অল আছাম শ্বিডিউল কাষ্ট সুৰক্ষা অল আছাম শ্বিডিউল কাষ্ট ছাত্ৰ সন্থাৰ সভাপতি যুগল কিশোৰ বনিয়া ডাঙৰীয়াও আহিছে তেখেতে গোটেই অঞ্চল পৰিদৰ্শন কৰিছে যিহেতু এই অঞ্চলটো গোটেই বান বিধ্বস্ত আৰু অনুসূচিত জাতিৰ বসবাস অঞ্চল এই অঞ্চলত চৰকাৰে বিশেষকৈ বিশেষ সাহায্যৰ ব্যৱস্থা কৰিব লাগে বুলি মই আজি আপোনালোকৰ চেনেলৰ জৰিয়তে চৰকাৰক মই অনুৰোধ জনাইছোঁ যে এই মানুহখিনিক আমাৰ বানপানীৰ পৰা সকাহ দিয়াৰ কাৰণে যিটো আমাৰ ডিপুটি জানপাম ছুইচ গেট হওক ইয়াৰ মথাউৰি ব্যৱস্থা হওক খেতিবিলাকৰ কাৰণে আমাক এটা ব্যৱস্থা কৰি দি এই মানুহখিনিক উপকৃত কৰিব বুলি মই চৰকাৰৰ ওচৰত মই অনুৰোধ জনাইছোঁ আমি আজি পশ্চিমবংগত উপস্থিত হৈ যিখিনি বন্যাৰ্ত আছে সেইখিনিক যিমান পাৰো সহায় কৰিলোঁ কিন্তু আমাৰ মূল কথাটো হ'ল দিল্লী দিছপুৰত চৰকাৰ আহে আৰু যাই থাকে কিন্তু আমাৰ সমস্যাবোৰ সমস্যা হৈ থাকে বানপানী হয় আকৌ হয় কিন্তু হৈয়ে থাকে এনেকৈ কিন্তু সমস্যাবোৰ আজিলৈ সমাধান হোৱা নাই আমি দিছপুৰ দিল্লীক কৈ দিব বিচাৰোঁ যে আমাৰ সমস্যাবোৰ প্ৰথমতে সমাধান হ'ব লাগিব তাৰপাছত তেওঁলোকে ভোট খুজিব আহিব পাৰিব এইখিনিয়ে কৈছোঁ আমাৰ সমস্যাবোৰৰ সমাধান লাগে আৰু দ্বিতীয়তে আমাৰ সমস্যাবোৰৰ সমাধান লাগে সেইটোৱে মায়ঙৰ পৰা শফিকুল ইছলাম ৰিপৰ্ট অসম টুডে ভাৰতবৰ্ষত দ্ৰুতগতিত জনপ্ৰিয়তা লাভ কৰা ডাইৰেক্ট ছেলিং ব্যৱসায়ত জড়িত হোৱাৰ সুযোগ ঘৰুৱা প্ৰয়োজনীয় প্ৰায় 200 বিধৰো অধিক সামগ্ৰী প্ৰায় 3 বছৰ আগতে আৰম্ভ হৈ বৰ্তমান আন্তঃৰাষ্ট্ৰীয় পৰ্যায় লাভ কৰা কোম্পানী বৰ্তমান 2 জন ব্যক্তিৰ মাহেকীয়া আয় হৈছে 25 লাখৰ ওপৰত 5 জনৰ 10 লাখৰ ওপৰত আৰু 8 জনৰ হৈছে 5 লাখৰ ওপৰত আৰু 17 জনৰ হৈছে 1 লাখ টকাৰ ওপৰত বিনামূলীয়াকৈ আপুনিও এই সুযোগ গ্ৰহণ কৰিব পাৰে সবিশেষ জানিবলৈ 7002351
3348 অন্যথা 9864666079 নম্বৰত যোগাযোগ কৰক।